এটা স্লুইচ গেট আৰু চৰকাৰী অবহেলা। নলবাৰী জিলাৰ বৰভাগৰ দুখুটিমুখত বিগত 20 বছৰ ধৰি নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহ'ল এটা স্লুইচ গেটৰ। বিগত কিছুদিন পূৰ্বে বিধানসভা অধিৱেশনত এই স্লুইচ গেটক লৈ মিথ্যাচাৰ মাতিলে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই। বৰক্ষেত্ৰী সমষ্টিৰ বিধায়ক দিগন্ত বৰ্মনৰ এক লিখিত প্ৰশ্নৰ উত্তৰত পীযুষ হাজৰিকাই মিথ্যাচাৰ মতা কাৰ্যক এতিয়া বৰভোগীয়া ৰাইজে দিছে গৰিহণা। মন্ত্ৰী পীযুষ হাজৰিকাই তেওঁৰ লিখিত প্ৰশ্নৰ উত্তৰত উল্লেখ কৰিছিল বৰভাগৰ দুহুটিমুখৰ স্লুইচ গেটৰ নিৰ্মাণ কাৰ্য আংশিক গতিত অগ্ৰগতি হোৱা বুলি, কিন্তু বাস্তৱ ক্ষেত্ৰত ইয়াৰ ওলোটা ছবিহে হৈছে প্ৰত্যক্ষ। বাস্তৱ ক্ষেত্ৰত ইয়াত স্লুইচ গেটৰ নিৰ্মাণ কাৰ্যৰ নাই কোনো চিন মোকাম। বৰভাগৰ জ্বলন্ত সমস্যা, যি বানপানী সমস্যা, সেই লৈ আমাৰ যি চুইচ গেটৰ কাম, যিটো কাম আমাৰ আগবাঢ়ি আহে বুলি কৈ আছে, যে বিভিন্নজনে বিভিন্ন বৰ্তমানৰ বিধায়কে হওক বা পূৰ্ব বিধায়ক নাৰায়ণ ডেকাদেৱে আমাক প্ৰতিশ্ৰুতি দিছিল যে এই কামটো সম্পন্ন কৰিম বুলি। তাৰপিছতো আমাৰ আমাৰ কাম বা এটা নামো নিচান নাই এই কামটোক লৈ। তেনে ক্ষেত্ৰত এই বৰ্তমানৰ বিধায়ক যি দিগন্তমান ডাঙৰীদেৱে বিধানসভাত তেওঁ উত্থাপন কৰিছিল প্ৰশ্নটো, তাৰ উত্তৰ এজন দায়িত্বশীল মন্ত্ৰী পীযুষ হাজৰিকা, তেওঁ জলসম্পদ মন্ত্ৰী, তেওঁ এনেকুৱা গোকাত মিছা মাতিছে যে এই কামটো অগ্ৰগতি লাভ কৰিবলৈ কৈছে, অগ্ৰগতি লাভ কৰা বুলি আমাক বিধানসভাত জনাইছে। গতিকে আমি বৰভাগৰ ৰাইজে আমি গম পাইছোঁ কি কাম হৈছে কি কাম হোৱা নাই। তেনে ক্ষেত্ৰত তেখেতে আহি নিজে চাই যাওক, এটা যদি কাম হৈছে ইয়াত চুইচ গেটক লৈ এটা যদি খুটা